নমস্কাৰ প্ৰিয় বন্ধুবন্ধুসকল, প্ৰাৰ্থনা হৈছে ভগৱানক লাভ কৰাৰ সহজ আৰু শুদ্ধ পথ। ইয়াৰ দ্বাৰা মন মগজু সক্ৰিয় হয় তথা মনত পজিটিভ বাতাৱৰণে আগুৰি ধৰে আৰু মনত পবিত্ৰতাৰ ভাৱো যথেষ্ট আহে। গতিকে আহক জানি লওক প্ৰাৰ্থনা কৰাৰ আটাইতকৈ সৰলতম উপায়ৰ বিষয়ে। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যেতিয়া আপুনি প্ৰাৰ্থনা কৰে তেতিয়া আপুনি নেদেখাজনৰ ওচৰত তেওঁক উদ্দেশ্যি এইবুলি ক'ব, হে ঈশ্বৰ, আপুনি যথেষ্ট তেজস্বী হয়, মোকো আপোনাৰ দৰে তেজস্বী বনাওক। লগতে আপুনি যথেষ্ট বীৰ্যবান হয়, মোকো বীৰ্যবান বনাওক। আপুনি যথেষ্ট বলৱান হয়, মোকো বলৱান বনাওক। আপোনাৰ সৈতে মোক সংযুক্ত কৰক। আপুনি দুষ্টক দমন কৰে তথা সন্তক পালন কৰে আৰু উপযুক্ত বিচাৰ কৰে, এই গুণ মোৰ মাজতো সৃষ্টি কৰক। আপুনি বহুত সহনশীল শক্তিৰ অধিকাৰী, মোকো সেই শক্তিৰ অধিকাৰী বনাওক আৰু জীৱন যুদ্ধত বীজৰ যাত্ৰা অব্যাহত ৰাখিবলৈ সাহস যোগাওক। বন্ধুবন্ধুসকল, এইদৰে যদি আপুনি সদায় ভগৱানক স্তুতি কৰে তেনেহ'লে দেখিব যে আপোনাৰ মন মগজু আগতকৈ যথেষ্ট সক্ৰিয় হৈছে বা মনৰ মাজত এটা পবিত্ৰ ভাৱ আহিছে আৰু ঈশ্বৰে আপোনাক নিশ্চয় চকু মেলি চাইছে। আশা কৰোঁ আপোনাৰ জীৱনটো সুন্দৰ হওক। ধন্যবাদ।